মই প্ৰথমে সকলো খেলুৱৈক চিনাকি কৰি দিব বিচাৰিছো প্ৰথম মুসেং খাম বৰুৱা হাতডাঙা মুসেং খাম বৰুৱা এফালে এফালে চোৱা এফালে চোৱা এজনী মোৰে কইনা পদপ্তা শইকীয়া এওঁ অলসামত মেডেল পাবলৈ মেডেল পোৱা খেলুৱৈ অভিজ্ঞান চলো জ্ঞানদীপ বৰগোহাঁই ইফালে সিফালে চাবা তুমি পণীচুদল শইকীয়া অভিজ্ঞান দোৱা সুভাষিষ বৰলৈ অভিজ্ঞান মোহন অভিজ্ঞান বৰুৱা আৰু চিমৰন গগৈ এওঁলোকে আপোনালোকক প্ৰথম হাতীৰে দেখুৱাব আপোনালোকে সকলোৱে কিছুৱে জানে যদিও মই অলপ কৈ দিছোঁ সাঁতোৰ চাৰিটা বিভাগ আছে প্ৰথম ফ্ৰী ষ্টাইল যিটো যেনে তেনে সাঁতুৰি পাৰ হ'ব পাৰে বাটাৰফ্লাই আছে ব্ৰেচ আছে আৰু বেগ আছে আপোনালোকে প্ৰথম এনেকৈ ফ্ৰী ষ্টাইল কৰি দেখুৱাব আপোনালোকে চবে উৎসাহ দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ যিটো হাতুৰি আছে এইটো ফ্ৰী ষ্টাইল ফ্ৰী ষ্টাইল বুলি কয় ষ্টপটোৰ নাম
Bagus, Pak.